ওয়েলকাম টু মাই ইউটিউব চ্যানেল অনামিকা এন্টারটেইনমেন্ট। তো আজি মই আহিছোঁ তলাতল ঘৰলৈকে আৰু তলাতল ঘৰৰ কিছুমান জানিবলগীয়া কথাসমূহ জানিবৰ বাবে আমাৰ লগত আছে মানস দা। বলক মানস দাৰ লগত ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি বৰ্তমান শিৱসাগৰৰ তলাতল ঘৰত উপস্থিত আছোঁ ন, বিশেষকৈ তলাতল ঘৰত যেতিয়া উপস্থিত আছোঁ বিশেষকৈ আমাৰ ওচৰতে আছে বৰটোপখিনি। বৰটোপখিনি বিশেষকৈ এটা অসমৰ ইতিহাস, যিহেতু এই বৰটোপবিলাকৰ বেক চাইডে কিছুমান ৰিটুন মেচেজ আছে, মই মেচেজটো দেখাব পাৰিছোঁ। বিশেষকৈ সময় আৰু ৰজাজনৰ নাম তেওঁলোকে বেক চাইডে লিখি থৈ যায়। বিশেষকৈ অসমত আইৰণ ইণ্ডাষ্ট্ৰী নাই বুলি ক'লেও ভুল কোৱা নহয়। এই বৰটোপবিলাক বিশেষকৈ সেই সময়ত ক'ত বনাইছিল আৰু কোনে বনাইছিল সেই সময় বুলি ক'লে, অৰ্থাৎ আহোমসকলৰ প্ৰশাসনজনিত চলি থাকোঁতে, অৰ্থাৎ 1228ৰ পৰা 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰী সেই মাজৰ সময়টোৰ কথা কৈছোঁ। বিশেষকৈ এই বৰটোপবিলাক কিৰু পাহাৰত বনোৱা হৈছিল 1603 খ্ৰীষ্টাব্দত প্ৰতাপ সিংহৰ ৰাজত্বকালত কিবল ব্যক্তিসকলে চলাই তেওঁলোকে বৰটোপ নিৰ্মাণ কৰাইছিল। বিশেষকৈ এই বৰটোপবিলাকৰ ফ্ৰণ্ট চাইডৰ যিটো ডিজাইন আছে সেই ডিজাইনটোতে বৰটোপবিলাকৰ নাম সংযোগ হৈ আছে। এই বৰটোপটোদি আমি যদি ভালকৈ লক্ষ্য কৰোঁ যে দেখিবা যে ফ্ৰণ্ট চাইডটো হাতী ভৰি লগত মিল আছে। এই বৰটোপটো হাতী ভৰি লগত মিল থকাৰ কাৰণে হাতী খুজীয়া বৰটোপ, ঠিক তেনেকৈ এই বৰটোপটোদি চৰে হাতী পুৰ এনেকৈ দিয়াৰ কাৰণে এই বৰটোৰ নাম বহু ইতিহাসবিদে হাতীপুৰীয়া বৰটোপ বুলি ক'ব বিচাৰে। আমি ভিতৰলৈ গৈ থাকোঁ। বিশেষকৈ এই মনুমেণ্টটো স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত নিৰ্মাণ কৰোৱা হৈছিল, তেওঁ ৰাজত্বকাল 1751-69। বিশেষকৈ 17 বছৰ 7 মাহ 21 দিন তেওঁ ৰাজত্ব কৰিছিল আৰু ৰাজত্ব কৰাৰ সময়তে তেওঁ এই মনুমেণ্টটো নিৰ্মাণ কৰি উলিয়াইছিল। স্থানীয় ব্যক্তিসকলৰ মতে এটা কথা অনুমান কৰিব পাৰি যে এইবিলাকতো যে শাল কাঠৰ ফুটাৰ চিন আছে, এই পইণ্টবিলাক যে আছে তোমালোকে গম পাবা। এই যে অংশ যে দেখিছা এই অংশবিলাকত শাল কাঠৰ ফুটা আছে। আমি তলাতল ঘৰৰ ভিতৰৰ অংশলৈ যাব বিচাৰিছোঁ। বিশেষকৈ এই মনুমেণ্টটো কিহেৰে বনাইছিল সেই কথাটো মই উপস্থাপন কৰিব বিচাৰিছোঁ। বিশেষকৈ মাটিমাহ, হাঁহকণী, বৰা চাউল, শিলিখাৰ কোলা পানী আৰু বেলৰ আঠা আৰু শামুক চূণ এইবিলাক দি পেলাই তেওঁলোকে এটা প্ৰেছ সৃষ্টি কৰিছিল আৰু সেই প্ৰেছটো লগাইহে এই ব্ৰিজবিলাকক লগাই এই মনুমেণ্টটো নিৰ্মাণ কৰি উলিয়াইছিল, বিশেষকৈ তলাতল ঘৰটো নিৰ্মাণ কৰিছিল। আমি ভিতৰলৈ ক্ৰমানে গৈ থাকোঁ। আমি তলাতল ঘৰৰ পশ্চিম পাৰত অৱস্থিত অংশটো চাব বিচাৰিছোঁ। বিশেষকৈ দেৱালবিলাকত যে সেই সময়ত কিছুমান মূৰ্তি অংকন কৰা হৈছিল সেই কথা সহজে অনুমান কৰিব পাৰি। এইবিলাকত যে এই অংশটো চোৱা, এইপিনেও যাব পাৰি, এইপিনেও যাব পাৰি। আমি অৱশ্যে এইপিনেহে যাম।
যেনে ওপরে অংশ যদি চাও রানীর শৈলী কথা বলে বহু ব্যক্তিয়ে মত প্রকাশ করে, কারণ ইয়ার ওপর এই ভিতর এই অংশবিল ভিতরতে ভিতর ওপরে যাওয়া স্টেপবিল আছে, অর্থাৎ পুরঙ্গনৈনী শৈলী কথার জড়িত কীর্তিচন্দ্র বরবরুয়ার জড়িত এই ভিতর অংশটা আমি সেই অংশটা চাবলে যাও। তলাতল ঘরের উপর অংশত আছো, ইয়ার মানে আঙুলিয়ে দেখাই দিব বিচারিছো যে সেই অংশটুক ডেকাচরা বলে বহু ব্যক্তিয়ে কব বিচাৰে, এই অংশটুক বরচরা বলে কব বিচাৰে, আর সেইফালে যে অংশ আছে সেই অংশটুক ন্যায় ক্ষুধা ফুকনচরা বলে কব বিচাৰে, আর এই অংশটুক প্রসূতি ঘরের জড়িত বলে বহু ব্যক্তিয়ে উপস্থাপন করব বিচাৰে। আর চারিওফালে আছে রেম পার্ট গড়, চারিওফালে আছে গড় খাওয়াই বিশেষ করে এন্ট্রির কারণে পঞ্চায়েত মানে সম্মুখ ভাগত যখন দ্বার আছে যাক বরদ্বার বলে কোয়া হয়, আর রাইট হ্যান্ড সাইডে যখন দ্বার আছে সেইখানক ন দ্বার বলে কোয়া হয়, আর বাঁহাতে যখন দ্বার আছে সেই দ্বারখনক পানি দ্বার বলে কোয়া হয়। এয়া আছিল তলাতল ঘরের বিষয়ে জানিবলগীয়া কথা সমূহ। আর যদি ভিডিওটি ভাল লাগিলে তেতিয়া হলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করব নপাহৰিব।